নমস্কাৰ অন্তৰিব, মই শ্ৰী পলাশ ৰাজবংশী। আজি আমি টিউচন আবত আমি আজি ডিভিজিবিলিটি টেষ্ট, অৰ্থাৎ কিবা এটা সংখ্যা আমি কিবা নাম্বাৰবিলাকে হৰণ কেনেকৈ যায়, কেনেকৈ হৰণ কৰি ডিভিজিবিলিটি টেষ্ট মানে আমি যে বিভাজ্যতা নিয়ম তাক কৰি চাম। এইটো এই যি ডিভিজিবিলিটি টেষ্ট, এইটো অকল 9, 10, 11, 12 লগা নহয়, এইটো সকলোৰ কাৰণে প্ৰযোজ্য, সকলোকে লাগে। গতিকে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভালদৰে চাব আৰম্ভণিৰ পৰা শেষলৈ। আৰু যদি আমাৰ চেনেলটো এতিয়ালৈ কোনোবাই ছাবস্ক্ৰাইব কৰা নাই, গতিকে আপোনালোকে যাতে চেনেলটো ছাবস্ক্ৰাইব কৰি লয় আৰু যাতে পৰৱৰ্তী পৰ্যায়ত আমাৰ ভিডিঅ'বিলাক আপোনালোকে পাই থাকে। গতিকে আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া ডিভিজিবিলিটি টেষ্ট যেতিয়া আমি কৰিম, যে ওৱানেৰে কিবা এটা নম্বৰ ডিভাইড হৰণ যায় নে নাই চাবৰ কাৰণে, যে আমি জানো যে সকলো নম্বৰকে ওৱানেৰে বিভাজ্য, যে সকলো নম্বৰকে কি হয় যে একেৰে হৰণ যায়। গতিকে এইটো আমাৰ প্ৰব্লেম নাই, যিমানবিলাক নম্বৰ থাকে চব নম্বৰকে কিহেৰে হৰণ যায়, ওৱানেৰে বিভাজ্য বা একেৰে হৰণ যায়। এইবাৰ আহিল আমাৰ টু, দুৱেৰে হৰণ যায় কেনেকৈ চাম। যদি কোনো এটা নম্বৰৰ এককৰ ঘৰত যদি কি থাকে যুগ্ম সংখ্যা, যিকোনো এটা নম্বৰত যদি একক ঘৰত কি থাকে যুগ্ম সংখ্যা, যেনে 0, 2, 4, 6 আৰু 8, এই যুগ্ম অংককেইটা যোন থাকে, এইকেইটা অংক যোন থাকে, তেতিয়াহ'লে সেই নম্বৰটো কিহেৰে হৰণ যায়, সেই নম্বৰটোক যাব দুৱেৰে হৰণ। ফৰ এক্সাম্পল 42, এই নম্বৰটো কিহেৰে বিভাজ্য হ'ব দুৱেৰে বিভাজ্য, বা 184, এই নম্বৰটো কিহেৰে বিভাজ্য হ'ব ওৱানেৰে বিভাজ্য টুৰে বিভাজ্য হ'ব। এইটো চিম্পল, এইটো বেছি টান নহয়, যে দুৱে কিবা এটা সংখ্যা কিবা এটা নম্বৰক আমি যদি দুৱেৰে বিভাজ্য হয় চাবৰ কাৰণে কি কৰিম, যে আমি এককৰ ঘৰতো চাম, এককৰ ঘৰত কি আছে, যদি এককৰ ঘৰত যোন কি থাকে, এইকেইটা অংক যোন থাকে 0, 2, 4, 6, 8, এই অংককেইটা যোন থাকে সেই নম্বৰটো কিহেৰে বিভাজ্য হয় দুৱেৰে হৰণ যায়। এইবাৰ নেক্সট আহিলে আমাৰ 3, 3ৰে হৰণ যায় নে, 3ৰে কিবা এটা সংখ্যা হৰণ যায় নে নাই চাবৰ কাৰণে আমি কি কৰিম, যে আমি অংক এটা যিকোনো এটা সংখ্যা ললোঁ, আমি 169 169টো ল'লোঁ। এতিয়া 169 সংখ্যাটোত যিকেইটা অংক আছে 169, এই গোটেইকেইটা আমি প্লাছ কৰিম, যে 1+6+9, এই গোটেইকেইটা প্লাছ কৰি চালোঁ, প্লাছ কৰি কিনে কি পাম, যে 1, 6, 7, 7, 9 কিমান হ'ব আমাৰ 16 হ'ব। গতিকে 16 হ'লে যিটো ৰিজাল্ট পালোঁ, আমি যিটো যোগফল পালোঁ, সমষ্টি পালোঁ, এই সমষ্টিটো যদি কি হয় যদি 3ৰে হৰণ নাযায় তেতিয়াহ'লে এই নম্বৰটো কি হ'ব 3ৰে হৰণ নাযায়। আমি অন্য এটা নম্বৰ ল'লোঁ, যি এটা নম্বৰ ল'লোঁ যে 1, 4, 3, 1, 4, 3, 1, আমি এটা যোগ কৰি চাওঁ নম্বৰ, ইয়াৰ অংক এটা যোগ কৰি চাওঁ যে কি হ'ব, যোগ কৰি চালে 1+4+3+1 কি হ'ব, ইয়াৰ সমষ্টি অংক এটা সমষ্টি কি হ'ব 1+4+5, 5+3+8, 8+1=9, এতিয়া এই নংটো কি হয়, এই নংটোক 3ৰে বিভাজ্য, গতিকে এই নংটো যিহেতু 3ৰে বিভাজ্য, এই গোটেই অংকটো কি হ'ব যে 1, 4, 3, 1, এই নম্বৰটো কি হ'ব 3ৰে বিভাজ্য হ'ব। তাৰমানে 3ৰে বিভাজ্য আমি কেনেকৈ চাম, যদি কিবা এটা যিকোনো এটা নম্বৰক যদি কি হয় অংককেইটা সমষ্টি যদি কি হয় অংককেইটাৰ সমষ্টিটো যদি কি হয় 3ৰে বিভাজ্য হয় তেতিয়াহ'লে কি হ'ব সেই নম্বৰটো কিহেৰে বিভাজ্য, সেই নম্বৰটো বিভাজ্য হ'ব 3ৰে। এতিয়া হ'ব আমি 4, এতিয়া কোনো এটা সংখ্যা কিবা এটা নম্বৰক 4ৰে হৰণ যায় নে নাযায় চাবৰ কাৰণে আমি কি কৰিম, যে সংখ্যাটোৰ আমি লাষ্টৰ অংক দুটা ল'ম, শেষৰ অংক দুটা ল'ম, ল'লোঁ আমি 5, 2, 3, 4 এইটো ল'লোঁ। এতিয়া এই অংকটোক আমি 4ৰে হৰণ যায় চাবৰ কাৰণে কি কৰিম, যে আমি লাষ্টৰ অংক শেষৰ অংক দুটা চাম, একক আৰু দহকৰটো চাম। এই যদি এই একক আৰু দহকৰ কিমান হ'ব 34, এই 34টো যদি কি হয় 4ৰে যদি হৰণ যায় তেতিয়াহ'লে কি হ'ব এই গোটেই সংখ্যাটো কি হ'ব, গোটেই সংখ্যাটোকে কিহেৰে হৰণ যাব 4ৰে হৰণ যাব, আৰু যদি এইটো যদি হৰণ নাযায় তেতিয়াহ'লে 4ৰে হৰণ নাযায়। মানে কি হ'ব 34 আমি অকলে যে 34 কিহে হৰণ নাযায় 4ৰে হৰণ নাযায়, গতিকে কি হ'ব এই নাম্বাৰটো কিহেৰে হৰণ যাব 4ৰে হৰণ নাযায়। আমি এটা সংখ্যা ল'লোঁ এইবাৰ 6, 2, 2, 4, আমি এই অংকটো ল'লোঁ, এই সংখ্যাটো ল'লোঁ, এই সংখ্যাটো আমি লাষ্টৰ আমি এককৰ দহকত কি আছে 24, এই 24ক, এই 24ক কি হ'ব 24 কি 4ৰে হৰণ যায়, গতিকে এই গোটেই নম্বৰটোকে কিহেৰে হৰণ যাব 4ৰে হৰণ যাব। আমি কৰি চাওঁ যে 4, আমি এনে কৰি চালোঁ যে 6ক 4ৰে কেনবাৰ যাব 1 বাৰ যাব, এতিয়া থাকিল কিমান থাকিল
টু বড়ই গল, দু দুই হাতে গল কেন থাকি, দুই হাতে থাকি গেলে বাইশ, বাইশক চারিতে কেনবাস যাব পাঁচ, পাঁচ চারি গুণ বিশ, হাতে দুই আহিল, দুই আহিনে বাইশক কেনবাস যাব বাই পাঁচ বাজে পাঁচ চারি গুণ বিশ, আৰু দুই আহিল চৌব্বিছ হয়, চৌব্বিছক চাৰিতে কিমান বাজ যাব ছয় বাজ যাব, তাৰমানে কি হ'ব এই আনচাৰটোক আমি এই নাম্বাৰটোক আমি চাৰি হৰণ কৰিলে আমি ৰিজাল্টটো কি পাম, ফল হৰণ ফলটো আমি পাম ওৱান ফাইভ ফাইভ ছিক্স। গতিকে চাৰি হৰণ জানিলে কেনেকৈ চাওঁ, কেনেকৈ গম পাম কিবা এটা সংখ্যাক চাৰিয়ে হৰণ জানিলে নাযায় কেনেকৈ চাম, যে আমি সংখ্যাটোৰ আমি কি চাম, সংখ্যাটোৰ আমি একক আৰু দহ সংখ্যাটো চাম, তাৰমানে অৰ্থাৎ লাষ্টৰ টু ডিজিট চাম, টু ডিজিট, টু ডিজিটটো যদি কি হৈ যায় যদি চাৰিয়ে হৰণ যায় তেতিয়াহ'লে গোটেই সংখ্যাটোকে কি হেৰি বিভাজ্য হ'ব, চাৰিৰে বিভাজ্য হ'ব। এতিয়া হ'ব আমি পাঁচলৈ, পাঁচ ফাইভ। এতিয়া চাওঁ আমি কিবা এটা সংখ্যা যিকোনো এটা নাম্বাৰক পাছে হৰণ যায় নাযায় কেনেকৈ গম পাম, যদিহে নাম্বাৰটো যদি শেষৰ ওপৰত এককত লিখি থাকে জিৰ' আৰু ফাইভ, এই দুটা অংক থাকে জিৰ' আৰু ফাইভ, জিৰ' আৰু ফাইভ থাকিলে সেই নাম্বাৰটো কি অবিভাজ্য হ'ব, পাঁচেৰে অবিভাজ্য হ'ব। এইটো চিম্পুল, এইটো বেছি দাম নহয়, যেনে দহ, ফিফটি বা ফিফটি ফাইভ, ওৱান ফাইভ ফাইভ, ওৱান ছিক্স ফাইভ, যিকোনো নাম্বাৰ থাকে যে একক ঘট কি থাকিব লাগিব সদায় পাঁচ, একক ঘট যদি একক যদি কি থাকে জিৰ' আৰু ফাইভ যদি থাকে তেতিয়াহ'লে সেই নাম্বাৰটো কি অবিভাজ্য হয়। এতিয়া হ'ল ছয়লৈ, কোনো এটা সংখ্যাক ছয়ৰে হৰণ যায় নে কেনেকৈ গম পাওঁ, হৰণ যায় নে নাযায় যে যদি কি হয় নাম্বাৰটো যদি গোটেই যিটো নাম্বাৰ লওঁ সেই নাম্বাৰটো যদি কি হয় তিনি, দুই আৰু তিনি উভয়ৰে যদি বিভাজ্য হয় তেতিয়াহ'লে সেই নাম্বাৰটো কি বিভাজ্য হয়, ছয়ৰে বিভাজ্য হ'ব। যেনে আমি ল'লোঁ এইটো নাম্বাৰ টু ওৱান ছিক্স, দুয়ে ষোল্ল, এই দুয়ে ষোল্ল কি বিভাজ্য হ'ব, ইয়াৰ একক ঘট কি আছে, ইয়াক একক ঘট আছে কিমান আছে ছয়, গতিকে ছয় থকা মানে যুগ্ম অংক, গতিকে কি হ'লে দুয়েৰে বিভাজ্য হ'ব। আৰু আমি ইয়াৰ অংক তিনিৰে বিভাজ্য কেনেকৈ চাম, যে তিনিৰে বিভাজ্য মই কি কৈছিলোঁ যে ইয়াৰ অংককেইটাৰ সমষ্টি লওঁ, সমষ্টি কিমান হ'ব, যে দুয়ে একে তিনি, তিনিয়ে ছয়ে ন, ইয়াত কিমান হ'ব অংককেইটাৰ সমষ্টি হ'ব নাইন, এই নাইনটো কিহেৰে বিভাজ্য হয়, থ্ৰীৰে বিভাজ্য, ইয়াত তিনিৰে কিমান বাজ যাব তিনি বাজ যাব, তাৰমানে কিমান হ'ব এই গোটেই অংকটো কিহেৰে বিভাজ্য হ'ব, গোটেই অংকটো তিনিৰে বিভাজ্য হ'ব, তাৰমানে ইয়াক হ'ব কিহেৰে বিভাজ্য হ'ব, ইয়াক ছয়ৰে বিভাজ্য হ'ব। তাৰমানে কি হ'ব যে যিকোনো এটা সংখ্যা দুই আৰু তিনিৰে যি বিভাজ্য হয় সেই গোটেই সংখ্যাটো কি বিভাজ্য হয়, ছয়েৰে বিভাজ্য হয়। আমি চাই লওঁ যে ছয়েৰে কিমান বাজ যাব, ছিক্সেৰে যোন বিভাজ্য হয় এইটো ছিক্সেৰে, যে ছয়েৰে কিমান বাজ যাব, একৈশক যাব কিমান বাজ যাব, একৈশক যাব একৈশক তিনি বাজ যাব, হাতে আহিল তিনি, চৌত্ৰিছ হ'ল, চৌত্ৰিছক তিনি ছয়েৰে কিমান বাজ যাব, ছয় ছয় গুণ চৌত্ৰিছ, থাৰ্টি ছিক্স বাৰ গুচি যাব, থাৰ্টি ছিক্স বাজ যাব এইটো। এইবাৰ হ'ব আমি ছেভেনলৈ, সাত ছেভেন, যে কিবা এটা সংখ্যা যিকোনো এটা নাম্বাৰ যিকোনো এটা সংখ্যা কিহেৰে হাতেৰে হৰণ যায় নে নাযায় ডিভিজিবিলিটি টেষ্ট কৰি কৰি চাব লাগে, আমি কি কৰিম, নিয়মটো কেনেকুৱা, এটা নাম্বাৰ যদি যিকোনো নাম্বাৰ যদি আমি থ্ৰী ফৰ্টি থ্ৰী, থ্ৰী ফৰ্টি থ্ৰী লওঁ, এই এই নাম্বাৰটো ল'লোঁ, এই নাম্বাৰটো একক ঘট কি আছে, একক ঘট আছে কিমান তিনি, এই তিনিটো আমি কি কৰিম ইয়াৰ পৰা তিনিটো আমি গুচাই আনিলোঁ, তিনিটো আনিলোঁ গুচাই আনিলোঁ, তিনিটো এটা আনিলোঁ, এতিয়া কি কৰিম একক ঘৰত যিটো একক ঘৰত যিটো নাম্বাৰ আছিল এই নাম্বাৰটোক আমি কি ৰেকমেণ্ড কৰিম, দুয়েৰে পোৱা কিয় দুগুণ লম, কিয় হ'ব তিনি দুগুণ ছয় ছিক্স হওক, এই যিটো এনচাৰ পালোঁ ছিক্সটো, আমি ছিক্সটো কি কৰিম, এই যিটো লৈ গৈছিল থ্ৰী ফৰ্টি থ্ৰী, থ্ৰীটো লৈ যোৱাৰ পিছত যিটো নাম্বাৰ লৈ গৈছে থাৰ্টি ফ'ৰ, থাৰ্টি ফ'ৰ, এই থাৰ্টি ফ'ৰৰ পৰা কি কৰিম ছিক্সটো মাইনাছ কৰিম, মাইনাছ কৰিলে আমি এনচাৰটো কিমান পাম, যে চাৰিৰ পৰা ছয় আছে এঘাৰে নিদিওঁ, চৈধ্য চৈধ্য পৰা ছয় গ'লে কিমান থাকিব আঠ, ইয়াত থাকিব কিমান দুই, টুৱেণ্টি এইট। এতিয়া চাম এই টুৱেণ্টি এইটটো টুৱেণ্টি এইটক হাতেৰে বিভাজ্য হয়, নহয় হাতেৰে বিভাজ্য হয়, সাত চাৰি গুণ আঠাইছ, চাৰিবাৰ যাব হাতেৰে, গতিকে এইটো কি হ'ব, এই নাম্বাৰটো কি হ'ব হাতেৰে বিভাজ্য, অৰ্থাৎ আমি হাতেৰে বিভাজ্য হয় নহয় চাবৰ কাৰণে কি কৰিম, যে যিকোনো এটা নম্বৰ কি কৰিম, আমি এককৰ ঘৰৰ পৰা এককৰ ঘৰ নম্বৰটো উঠাই লৈ আহিম, আনিব তাক কিহেৰে পূৰণ কৰিম, দুয়েৰে পূৰণ কৰিম, দুয়েৰে পূৰণ কৰি যিটো আমি ফল পাম, যিটো আমি তাৰ ৰিজাল্ট পাম, সেই ৰিজাল্টটো কি কৰিম, যিটো ৰৈ যোৱা নাম্বাৰ আছিল তাৰ পৰা বিয়োগ কৰি চাম, যিটো আমি ফল পাম সেই ফলটো হাতেৰে বিভাজ্য হয় চাম, যদি বিভাজ্য হয় সেই গোটেই নম্বৰটো কি হ'ব হাতে বিভাজ্য হ'ব। আমি অন্য এটা লওঁ, আমি কি ল'লোঁ ফাইভ ওৱান ওৱান থ্ৰী টু, এইটোক আমি হাতে বিভাজ্য হ'লে চাম, হয় নহয় নাজানো, আমি চাই লওঁ কি হ'ব, ইয়াৰ একক ঘট কি আছে টু আছিল, টুটো উঠাই আনিলোঁ, টুটো উঠাই আনিলে দুগুণ কৰিলোঁ, কিয় হ'ব দুই দুগুণ আমি কিমান পাম চাৰি পাম, এই চাৰিটো কি কৰিম, চাৰিটো ইয়াৰ পৰা মাইনাছ কৰিম, মাইনাছ কৰিলে কিমান পাম আমি ইয়াতে, যে ইয়াৰ পৰা তেৰৰ পৰা চাৰি গ'লে ন থাকিব, ইয়াতে কিমান থাকিব শূন্য থাকিব, ইয়াত থাকিব কিমান পাঁচ, এতিয়া পালোঁ আমি কিমান কিমান পালোঁ এইটো ফাইভ জিৰ' ফাইভ জিৰ' নাই, ইয়াত কিমান হ'ব সাতেৰে কিমান বাজ যাব, সাতেৰে ইয়াত যাব পাঁচক নাযায় পঞ্চাশক যাব কিমান বাৰ, সাত সাত গুণ সাত বাজ যাব, এক বাকী শূন্য শূন্য ছয় সাতেৰে কিমান বাজ যাব দুই বাজ যাব পাঁচ বাকী ৰৈ যায়, গতিকে এইটো এই নাম্বাৰটো কি ডিভাইড, কি ডিভাইড নহ'ব, সাতেৰে ডিভাইড নহ'ব।
এনেকে হাতে গ্রাহ্য হয়ে আছে। এতিয়া আমি এটা অন্য এটা সংখ্যা লো, টু ফাইভ ফোর, টু ফাইভ সিক্স নাইন। এই সংখ্যাটো আমি হাতেরে হন যায় না চাবর কারণে কি করি, আগর দর একে বসে আমি কি করিম, যে এককত আছে নংটো, আমি নংটো ইয়াত আনিলো, নংটো আনি পেলাই কি কি করিম, দুয়ে গুণ করি, দুয়ে গুণ করলে কি হব, নং দুগুণ অঠারো। এটা অঠারো কি যেটা আমি রিজাল্ট পালো, এই অঠারো কি করি, ইয়ার পর আমি কি করি মাইনাস করি, বিয়োগ করি, বিয়োগ করলে কি হব, যে সরর পর আট গলে এক ধাইল হল হল আট গলে আট, এতিয়া পাঁচ পাঁচ ইয়াত আছে কি চারি, চারি পর এক গলে থাকিব কিমান তিনি, ইয়াত থাকিব কিমান টু। এতিয়া এই নম্বরটক আমি হাতে বিভাজ্য হয় চাব কারণে কি হরণ করে চাম, যদি আমি এটা সমস্যা হয় প্রবলেম যদি হয় আমি কি করি, ইয়ারও কি করি আমি ইয়ারও আমি একক ঘরটো হাতে বিভাজ্য হয় চাব কারণে কি করি, ইয়ারও আমি একক যেটা আঠটো আছে আঠটো ইয়াত আগর দিয়ে সেম প্রসেস, আঠটো ইয়াত উঠাই আনি আনলে কি হব, আনিলো, আনি পেলাই কি আঠত আমি দুয়ে পূরণ করি, আর দুগুণ কি হব, আর দুগুণ ষোল্ল। এতিয়া ষোল্লতো কি করি আমি ষোল্লতো ইয়ার পর বিয়োগ করি, কি হব ষোল্লতো ইয়ার পর বিয়োগ করলে তেরো, তেরো ছয় গেলে সাত থাকিল, ইয়াত থাকিল এক, একর পর এক গেলে শূন্য, গতিকে আমি তেইশৰ পৰা ষোল্ল পালো, আমি কিমান ৰিজাল্টটো পালো সাত। এতিয়া আমি গম পালো যে সাতৰ হাতেৰে বিভাজ্য একবাৰ যাব, হাতেৰে হাতক হাতেৰে হাতক একবাৰে গ'ল, গতিকে এইটো নম্বৰটো কি হ'ব হাতেৰে বিভাজ্য হ'ব, যিটো আমি নম্বৰ লৈছিলোঁ টু ফাইভ ছিক্স নাইন, এই নম্বৰটো কি হ'ব হাতেৰে বিভাজ্য, গতিকে আমি হাতেৰে বিভাজ্যতা আমি হয় বিভাজ্য হয় নাই চাবৰ কাৰণে কি কৰিম এই ৰুলটো আমি। এতিয়া আমি আঠলৈ আহোঁ, যে কিবা এটা সংখ্যা কাঠেৰে হৰণ যায় নে নাযায় চাবৰ কাৰণে আমি কি কৰিম, আমি আঠেৰে চাবৰ কাৰণে কি কৰিম, যে চাম আমি সেই নাম্বারটোৰ লাষ্টৰ তিনিটা অংক চাম, আমি যদি নাম্বার এটা টু টু ছিক্স ফোৰ এইট, এই নাম্বারটো ললো, এই নাম্বারটোত আমি কি যিকোনো নাম্বার ললো, আমি এটা নাম্বার ললো, এইটো পাঁচটা অংকযুক্ত নাম্বার ললো সংখ্যা, এই সংখ্যাটো আমি লাষ্টৰ অংক তিনিটা চাম, এই লাষ্টৰ অংক দিনে যদি কি হয় আঠেৰে যদি বিভাজ্য হয় তেতিয়াহ'লে গোটেই নম্বৰটোৰ কি হেৰি হ'ব আঠেৰে বিভাজ্য হ'ব, লাষ্টৰ অংক এটা চাম যে কি যে ছয়ক আঠেৰে নাযায় ছিক্সটি ফ'ৰত, ছিক্সটি ফ'ৰ আঠেৰে কিমান বাৰ যাব, ছিক্সটি ফ'ৰ আঠেৰে যাব আমাৰ আঠাত গুণ ছষষ্ঠি আঠবাৰ যাব, আৰু আঠৰ আঠেৰে কিমান বাৰ যাব একবাৰ যাব, তাৰমানে এই ছিক্স ফ'ৰ এইটক আঠেৰে বিভাজ্য হয়, গোটেই গোটেই সংখ্যাটো কি হেৰি হ'ব আঠেৰে বিভাজ্য হ'ব, আমি চাই লওঁ কিমান হ'ব, যে বাইছক আমি একফালৰ পৰা চালোঁ যে টুৱেণ্টি টু, টুৱেণ্টি টু বাইছক কিমান বাৰ যাব আঠেৰে, আঠেৰে যাব ইয়াক যাব দুইবাৰ, আঠ দুগুণ ষোল্ল হাতে আহিল ছয়, ছয়টো আহিলে ইয়াত ছিক্সটি ছিক্স হ'ল, ছিক্সটি ছিক্সৰ আঠেৰে কিমান বাৰ যাব আঠবাৰ যাব, হাতে দুই আহিল, দুই আহিলে কিমান হ'ব ইয়াতে চৌব্বিছ, চৌব্বিছৰ আঠেৰে কিমান বাৰ যাব তিনিবাৰ যাব, আৰু আঠক যাব থাকে কিমান বাৰ যাব একবাৰ যাব, কাৰণ গোটেই নাম্বাৰটো আঠেৰে যায় তেতিয়াহ'লে কিমান কিমান বাৰ যাব, আমি এনচাৰটো কি পাম টু এইট থ্ৰী ওৱান। এতিয়া আমি এটা অন্য নম্বৰ হ'লে হ'ব ফাইভ টু ছিক্স টু ছিক্স ছিক্স ফোর, ইয়াতে আমি কি ললো শেষৰ নম্বৰটোত কি আছে, ইয়াতে শেষৰ তিনিটা অংক আছে টু ছিক্স ফোৰ এইট, আমি তিনিটা আমি হৰণ কৰি চাম, এই তিনিটা আঠে হৰণ কৰি আঠেৰে কিমান বাৰ যাব, যে দুই আৰু ছাব্বিছ, দুয়ক নাযায় ছাব্বিছক কিমান যায় আঠেৰে যাব দুয়ক, ছাব্বিছক যাব আঠ তিনি গুণ চৌব্বিছ, তিনিবাৰ কওঁ দুই আহিল, দুই বাকী থাকিল, দুই আহি পেলাই চাই লওঁ লগ লাগি চৌব্বিছ, চৌব্বিছ হ'ব ইয়াৰ মাজত তিনিবাৰ যাব, তাৰমানে গোটেই নম্বৰটো এই এইটো কিমান হ'ব টু ছিক্স ফ'ৰ এইট, টু ছিক্স ফ'ৰত আঠেৰে বাজ্য, তাৰমানে কি হ'ব গোটেই সংখ্যাটো কি হ'ব আঠেৰে বাজ্য হ'ব, চাই লওঁ কিমান বাৰ যায়, আমি চাই লওঁ যে ফাইভক নাযায় ফিফটি টু, ফিফটি টু আঠেৰে কিমান বাৰ যায় আঠ ছয় গুণ আঠ ছয়চল্লিছ, ছয়বাৰ গ'ল হাতে আহিল চাৰি, চাৰি আহিবলৈ কিমান হ'ব ফৰ্টি ছিক্স, ফৰ্টি ছিক্সত কিমান বাৰ যাব আঠেৰে পাঁচবাৰ, ফৰ্টি ছিক্সত চাৰি চল্লিছত যাব পাঁচ পাঁচবাৰ, আঠ পাঁচ গুণ চল্লিছ হাতে আহিল ছয় ছিক্সটি টু, ছিক্সটি টু আঠেৰে কিমান হ'ব আঠ আঠ গুণ ছাপন্ন সাতবাৰ গ'ল হাতে আহিল কিমান, হাতে আহিল আমাৰ এইফালে ছিক্সটি টু হ'লে থাকিল আমাৰ ফ'ৰ, ফাইভ ছিক্স থাকিল ছিক্স আহিবলৈ ইয়াতে কি হ'ল ছিক্সটি ছিক্স, ছিক্সটি ছিক্সত কি হ'ল আঠেৰে যাব কিমান বাৰ আঠ আঠ গুণ ছষষ্ঠি হাতে আহিল দুই, দুই আহিবলৈ চৌব্বিছ, চৌব্বিছৰ আঠেৰে কিমান বাৰ যাব তিনিবাৰ যাব, তাৰমানে এই নম্বৰটো এই নম্বৰটো আঠেৰে বাজ্য ডিভাইড কৰিলে কিমান টাইম যাব আমাৰ কিমান টাইম যাব ছিক্স ফাইভ ছেভেন এইট থ্ৰী। গতিকে আঠেৰে আঠেৰে হৰণ কৰাৰ নিয়মটো কি, যে আমি যিকোনো এটা সংখ্যাৰ আমি শেষৰ অংক তিনিটা চাওঁ, যদি শেষৰ অংক তিনিটা যদি কি হয় আঠেৰে যদি হৰণ যায় তেতিয়াহ'লে গোটেই নম্বৰটোৰে কি হৰণ যাব আঠেৰে হৰণ যাব বা আঠেৰে বাহ্য এই গোটেই নম্বৰটোৰ কি হ'ব। এতিয়া আমি নঙলৈ, যে কোনো এটা সংখ্যাত নঙেৰে হৰণ যায় নে নাযায় বা নঙেৰে বিভাজ্য হয় নে নহয় চাবৰ কাৰণে আমি কি কৰিম, যে তিনিটোৰ দৰে একে তিনি নম্বৰটোত আমি কি কৰিছিলোঁ, তিনিটোত কি কৰিছিলোঁ
যে কিবা এটা সংখ্যা যদি অংক কেটা সমষ্টি কি হয় তিনিরে যদি হরণ যায় সেই সংখ্যাটো কি হেৰি হরণ যায় তিনিৰে হৰণ যায় ঠিক তেনেকে নন্তটো হেনেকুৱাকে যদি কিবা এটা সংখ্যাৰ ধৰ্মজাত সংখ্যাটো কিমান 981 এই অংকটো সংখ্যাটো ধৰো এই সংখ্যাটো যদি কি হয় অংক কেটা যদি কি হয় নয়ৰে যদি হরণ যায় যদি বিভাজ্য অংক কেটা সমষ্টি কি হয় অংক কেটাৰ সমষ্টি যদি কি হয় নয়ৰে বিভাজ্য হয় তেতিয়া গোটেই সংখ্যাটো কি হ'ব নয়ৰে বিভাজ্য হ'ব আমি সমষ্টিটো কিমান হ'ব চাওঁ নং আঠ এক যোগ করলে কেন পা আমি নং যোগ আঠ যোগ এক যোগ করলে আমি কেন পা নং আছে সতেরো সতেরো একে অঠারো তাহলে অঠারো কি হরণ যায় নঙের হরণ যায় নঙের কেন পাচ্ছে বুঝা আনসার তো টু পা তাহলে কি হলো এই গোটাই নাম্বারটা কি হবো নঙের বিভাজ্য আমি চাই লোক কিমান হবো নঙের হরণ করলে এটা কি হবো নঙের নয় একবার গোল আনসার তো আমি এনে কই চাইছো ইয়াতে নঙের নয় একবার গোল আর থাকলে আঠক আঠক নগরে হরণ না যায় গতি আমি জিও দিব লাগবে কারণ আমি কিমান 81 81 নগরে কেন পাচ্ছে যাব নং নং গুণ একাশি তেনে 109 আর আরো এটা আমি বেলেগ এটা আমি উদাহরণ লৈছো অন্য এটা উদাহরণ লৈছো আমি লওঁ 5 4 9 9 9 9 5 4 9 9 এইটোত কি হ'ব এইটো অংক কেইটা সমষ্টি কিমান হ'ব 5 4 প্লাস করলে নং নঙে নঙে অঠারো অঠারোয় নঙে 27 27 তো অংক এটা সমষ্টি 27 27 এই 27 কি নঙের কিমান হরণ করলে কিমানবার যাব তিনবার যাব নঙে হরণ করলে তিনবার যাব তাহলে কি হব এই অংক কেটা সমষ্টি কিমান হয় নঙের বিভাজ্য তাহলে গোটেই সংখ্যাটা কি হব নঙের বিভাজ্য কিমানবার যাব চাই লম আমি যে 5 5 নঙের কিমানবার যাব না যায় আমি লম 54 চাই তো লম 54 কিমান যাব নঙের নং ছয় গুণ ছন্ন ছয়বার গল নক যাব নঙের একবার আর নক যাব নঙের কিমানবার একবার তাহলে গোটেই নাম্বারটা কি হব সিক্স নয় অঙ্কলে 611 টাইম যাব তাহলে নঙেরে আমি হরণ জানিলে চাবর কারণে কি করি আমি যে সংখ্যাটোর অঙ্ক কেটার সমষ্টি চাম যদি অঙ্কটোর সংখ্যা কেটার সমষ্টি যদি নঙেরে বিভাজ্য হয় তেতিয়াহলে এই গোটেই নাম্বারটাকে কি হব নঙেরে বিভাজ্য হব এতিয়া আমি টেনলৈ টেনটো সহজ টেনটো কেনে একেবারে সহজ যে টেনটো কি যদি টেনে হরণ জানিলে চাব লাগে আমি কি বলবো কোনো এটা সংখ্যা যদি একক যদি কি থাকে জিরো কিবা এটা যিকোনো এটা সংখ্যা একক কি যদি কি থাকে যদি জিরো থাকে সেই সংখ্যাটো কি এৰি ডিভিজিবল হয় সেই সংখ্যাটো কি এৰি বিভাজ্য হয় দহেৰে বিভাজ্য এতিয়া আহোঁ আমি এঘাৰলৈ এতিয়া কোনো এটা সংখ্যাক আমি এঘাৰ হৰণ কৰিবৰ কাৰণে কি কৰিম আমি যে আমি এটা এক্সাম্পল লৈছোঁ প্ৰথমতে যে এক্সাম্পল উদাহৰণটো কি লৈছোঁ আমি 2 4 3 7 5 2 1 এই সংখ্যাটো লৈছোঁ এই সংখ্যাটো আমি কি ক'ব লাগিব আমি কৈছোঁ এঘাৰে বিভাজ্য হয় হয় চাবৰ কাৰণে আমি কিছুমান জোৰ বনাব লাগিব পেয়াৰ এইফালৰ পৰা এটা জোৰ এই এটা জোৰ এই এটা জোৰ আৰু এটা জোৰ মানে কি ইয়াত জোৰ নহ'ব ইয়াত আমি নহ'লে কি ইয়াত এটা শূন্য ধৰি ল'ম আগত এখন আমি এটা শূন্য ধৰি ল'ব পাৰি ইয়াতে এতিয়া জোৰ বনালে কি কি কৰিম আমি কি কৰিম ইয়াৰ পৰা এক বিয়োগ কৰিম দুয়োৰ পৰা এক গ'লে কি কৰিম আমি এক দুয়োৰ পৰা দুই এক গ'লে আমি এক পাম সাতৰ পৰা পাঁচ গ'লে কি পাম দুই পাম পাঁচ চাৰিৰ পৰা তিনি গ'লে পাম কিমান আমি এক পাম আৰু শূন্যৰ পৰা দুই গ'লে মাইনাছ টু হয় কিন্তু আমি ইয়াৰ পৰম মানটো ল'ম পৰম মান মানে মডুলটো ল'ম মডুলটো কিমান পাম প্লাছ ভেলুটো ল'ম যদি মাইনাছ টু হয় আমি কি ল'ম ইয়াতে প্লাছ টু ল'ম এতিয়া আমি গোটেইকেইটা প্লাছ কৰিলোঁ ইয়াত এটা এটা প্লাছ কৰিলে কি পাম ৰিজাল্টটো আমি দুয়ে একে তিনি তিনিয়ে দুয়ে পাঁচ পাঁচে একে ছয় যিটো যিটো ৰিজাল্ট পালোঁ ইয়াৰ ইয়াৰ ৰিজাল্টটো কি পালোঁ আমি ছয় এতিয়া ছয় আমি ৰিজাল্টটো পাব লাগিছিল কিমান এঘাৰৰ গুণিতক এঘাৰ 22 33 44 55 সেনেকুৱা আমি সেনেকুৱা নাম্বাৰ পালে এঘাৰ গুণিতক পালে কি হ'ব এইটো এই গোটেই সংখ্যাটো কি হেৰি হ'ব বিভাজ্য হ'ব এঘাৰে বিভাজ্য হ'ব এঘাৰে বিভাজ্য হোৱাৰ হয়নে নহয় আৰু এটা পৰীক্ষা আছে পৰীক্ষাৰ কাৰণে সেইটো কেনেকুৱা যে আমি এইটো নাম্বাৰ ল'লোঁ 1 1 2 2 4 4 এটা আমি ইয়াত এই সংখ্যাটো ল'লোঁ ইয়াৰ আমি কি কৰিম পেয়াৰ বনাম এই এটা পেয়াৰ এই এটা পেয়াৰ এই এটা পেয়াৰ জোৰ এতিয়া কি কৰিম চাৰিৰ পৰা চাৰি গ'লে কিমান থাকিব শূন্য দুইৰ পৰা দুই গ'লে কিমান থাকিব শূন্য দুৰ একৰ পৰা একগৈ থাকিব কিমান শূন্য এই গোটেইকেইটা প্লাছ কৰোঁ প্লাছ কৰিলে কিমান হ'ব শূন্য হ'ব যদি কি হয় ই ইহঁতৰ পেয়াৰ পেয়াৰ কৰি পেলাই জোৰ কৰি পেলাই যদি কি বিয়োগফলটো বিয়োগফল এইটোৰ পৰা বিয়োগ কৰি জিৰ' পালোঁ এইটো বিয়োগ কৰি জিৰ' এইটো বিয়োগ বিয়োগ কৰি জিৰ' গোটেইকেইটা সমষ্টি যদি কি হয় সমষ্টিটো যদি কি হয় ইহঁতৰ সমষ্টিকেইটা যদি কি হয় যদি জিৰ'ই হয় এই সংখ্যাটো কিহেৰে হৰণ যাব এঘাৰে হৰণ যাব আমি চাব পাৰোঁ এঘাৰে এইটোক যাব এঘাৰক কিমানবাৰ যাব এঘাৰে এঘাৰক গ'লে এঘাৰে এঘাৰক একবাৰ যাব এইটো নাম্বাৰত একবাৰ যাব এতিয়া দুয়োক নাযায় দুয়োক নাযায় কাৰণে আমি এতিয়া জিৰ' দিম 22ক কিমানবাৰ যাব 22ক এঘাৰে দুইবাৰ যাব চাৰিক চাম চাৰিক নাযায় কাৰণে জিৰ' দিম 44ক কিমান যাব এঘাৰে চাৰিবাৰ যাব কাৰণে কিমান হ'ব 1 1 2 2 4 4ক আমি এঘাৰে হৰণ কৰিলে কিমান পাম ৰিজাল্টটো পাম 1 1 0 2 0 4 এইটো পাম আমি ৰিজাল্টটো এইটো এঘাৰে হৰণ যায় হৰণ যায় নে নাযায় কৰি চোৱাৰ নিয়মটো হ'ল এই দুটা
এতিয়া আৰু আমি 12 লৈ 12 12 লৈ এটা কোনো এটা সংখ্যা 12 হৰণ হৰণ যায় নে নাযায় ডিভিজিবিলিটি টেষ্ট কৰি চোৱাৰ নিয়মটো কি যে যদি সংখ্যাটো যদি সংখ্যাটো কি হয় 3 আৰু 4 উভয়ৰে যদি হৰণ যায় তেতিয়াহ'লে গোটেই সংখ্যাটো কি হৰণ যায় 12ৰে হৰণ যায় অৰ্থাৎ কি হ'ব হৰণ যাব যেনে কি ল'লো আমি 60 ল'লো 60 এই 60 তিনিৰে যাব কিমান বাৰ কিমান বাৰ যাব এইটো তিনিৰে তিনি হৰণ যাব এইটো তিনিৰে আমি কৈছিলোঁ কি যে তিনিৰে হৰণ কৈছোৱাৰ নিয়ম কি অংক কেইটা যোগ কৰিম যে ছয় আৰু জিৰ' যোগ কৰিলে ছয় আৰু শূন্য যোগ কৰিলে কি হয় ছয় বছৰক ছয় ছয়ক তিনিৰে হৰণ যায় গতিকে গোটেই সংখ্যাটো তিনিৰে হৰণ যাব এতিয়া চাৰিৰে হৰণ যায় এনে চাবৰ কাৰণে কি কৰিম চাৰিৰে কিমান যাব ইয়াত একবাৰ যাব তাতে আহিল দুই দুই হ'বলৈ কিমান হ'ব বিশ হ'ব বিশক কিমান বাৰ যাব চাৰিৰে পাঁচবাৰ যাব তাহলে কিমান হ'ব এইটো এই ষাঠি কিমান হ'ব সেইটো হৰণ যায় তিনিৰেও যায় চাৰিৰেও যায় গতিকে এই গোটেই সংখ্যাটো কি হ'ব যাব 12ৰে হৰণ যাব এই যে এই এটা ইয়াৰে এটাই উদাহৰণ দিলোঁ এতিয়া আমি 13লৈ এতিয়া কোনো এটা সংখ্যা 13ৰে হৰণ যায় নে নাযায় আমি চাবৰ কাৰণে আমি কি কৰিম কোনো সংখ্যা 13ৰে হৰণ যায় নে চাবৰ কাৰণে চাবৰ কাৰণে কি কৰিম ফাৰ্ষ্ট টাইম কি কৰিম যে সংখ্যা এটা ল'লো ধৰা ধৰক ধৰক আমি কি ল'লো 169 আমি সকলোৱে জানো 169 কি হয় 13ৰে হৰণ যায় 13ৰে গুণ 169 অৰ্থাৎ 169 ইয়াৰ কাৰণে কি কৰিম আমি যিটো এককত আছে এককত যিটো নং আছে এককত যিটো নাইনটো আছে নাইনটো আমি ইয়াতে উঠাই আনিলো আনিলে কেনে থাকিব ইয়াতে নংটো আহিল নং এই যিটো এককৰ সংখ্যা আছিল এককত উঠাই আনিলো নহয় ইয়াক কি কৰিম এতিয়া চাৰিটে পূৰণ কৰিম চাৰিটে পূৰণ কৰিলে কি হ'ব এইটো নং চাৰি গুণ 37 36 হ'ল 36 এই 36ক এতিয়া কি কৰিম এই যিটো নাম্বাৰ লৈ গৈছিল 16 16 ইয়াত 36ৰ লগত এইটো কি কৰিম যোগ কৰিম যোগ কৰিলে কি হ'ব এইটো যোগ কৰিলে হ'ব ছয়ে ছয়ে 12 দুই হাতে এক ইফালে এই চাৰি চাৰি একে পাঁচ অৰ্থাৎ 52 হ'ল 52 হ'ল এতিয়া এই 52 কিহেৰে হৰণ যাব 13ৰে হৰণ যাব তাহলে এই গোটেই নম্বৰটো 169 কিহেৰে হৰণ যাব 13ৰে হৰণ যাব বা আমি আৰু যদি আৰু চাব খোজো আমি এনেকুৱা চাব পাৰোঁ যে ফাইভ ইয়াৰ পৰা যোনটো যোন টান যোন দিগদাৰ হয় কৰিব কাৰণে 52 13ৰে হৰণ যায় নে চাব যোন দিগদাৰ আমি কি কৰিম ইয়াৰ আমি দুইটো উঠাই লৈ যাব দুইটো আমি উঠাই লৈ গ'লো এইটো দৰে চাই একে দুইটো ইয়াত উঠাই লৈ গ'লো গৈছে আমি ইয়াক কি কৰিম চাৰিৰে পল কৰিম চাৰিৰে পল কৰিলে কিয় নহ'ব এইটো আঠ হওক চাৰি দুগুণ আঠ হওক এতিয়া আঠটো কি কৰিম এই যিটো ৰৈ গৈছিল পাঁচ পাঁচলৈ আঠটো যোগ কৰিলো পাঁচলৈ আঠটো যোগ কৰি কিয় নহ'ব আঠে পাছে 13 এতিয়া কি হ'ব এই 13ৰ হৰণ যাব বেছি হৰণ যাব 13ৰ একবাৰ যাব গতিকে কি হ'ব যে 13ৰে আমি হৰণ যায় নাযায় চাৰ কাৰণে কি কৰিম যিটো আমি যি সংখ্যা থাকে সেই সংখ্যাটো কি কৰিম এককটো উঠাই লৈ যাম যাই পেলাই কি চাৰিৰে পূৰণ কৰিম পূৰণ যিটো আমি ৰিজাল্ট পাওঁ সেই ৰিজাল্টটো কি কৰিম যি নাম্বাৰ ৰৈ গ'ল তাৰ লগত যোগ কৰি যাম যোগ কৰি পেলাই যিটো আমি ফল পাওঁ সেই ফলটো লগত বা ৰিজাল্ট যিটো ৰিজাল্ট পাওঁ সেই ৰিজাল্টটো হৰণ জানি চাম চাই পেলাই যি 13ৰে হৰণ যায় তেতিয়াহ'লে গোটেই গোটেই সেই নাম্বাৰটো সেই নাম্বাৰটো কি হ'ব 13ৰে এতিয়া আমি এটা অন্য এটা উদাহৰণ লৈ আহোঁ 13ৰে হৰণ যায় অবিভাজ্যটো চোৱাৰ কাৰণে অন্য এটা উদাহৰণ লওঁ 1456 এই 1456ত কি কৰিম যিটো এককত যিটো ছিক্স আছে ছিক্সটো আমি উঠাই লৈ গ'লো কিয় হ'ব ছিক্স ইয়াক চাৰিৰে পূৰণ কৰিম চাৰি পূৰণ কৰিলে কিয় হ'ব ছয় চাৰি গুণ 24 24ক এতিয়া 24টো কি কৰিম এটা যোগ কৰিব লাগিব আমি যোগ যোগ কৰিলে কিয় হ'ব এইটো নাইন এইটো কিয় হ'ব ছিক্স এইটো কিয় হ'ব ওৱান আমি অলৰেডি গম পালোঁ ইয়াৰ গম পালোঁ যে 169 কিয় কিমান হয় 13 হৰণ যায় 13 গুণ কিমান হয় 169 অৰ্থাৎ 169 হয় গতিকে কি হ'ব এই নাম্বাৰটো কি হ'ব 13 হৰণ যাব যদি ইয়াতে যদি প্ৰব্লেম আমি কি কৰিম এইটো আমি কি কৰিম ইয়াতো চাম আমি কি নংটোৱে উঠাই লৈ যাম নং উঠাই লৈ গ'লে হ'ব ইয়াত নং উঠাই লৈ পেলাই চাৰিৰে পূৰণ কৰিম নং চাৰি গুণ কি হ'ব 37 37 হওক এই 37টো কি কৰিম ইয়াৰ লগত আমি কি কৰিম যোগ কৰিম যোগ কৰিলে কি হ'ব 52 হ'ব এইটো ৰিজাল্ট আমি পাম 52 ফিফটিটো কিমান হয় 13ৰে হৰণ কৰিলে চাৰিবাৰ যাব যদি ইয়াতো যদি প্ৰব্লেম আমি কি কৰিম ইয়াতো আমি এই দুইটো উঠাই লৈ যাম লাগিলে হ'ব দুয়ো চাৰিৰে পূৰণ কৰি কিয় হ'ব এইটো আঠ হ'ব আঠ এতিয়া কিয় হ'ব আঠটো এনেকৈ যোগ কৰি পাছৰ লগত কিয় হ'ব এইটো আঠে পাছে 13 আঠে পাছে কিয় হ'ব এইটো এনচাৰটো হ'ব 13 গতিকে 13 কি হ'ব 13 কিহেৰে হৰণ যায় 13ৰে হৰণ যায় একবাৰ যায় গতিকে 13ৰে আমি হৰণ হৰণ যায়নে যায়নে নাযায় চাবৰ কাৰণে কি কৰিম আমি এই ৰুলটো ফ'ল' কৰিম গতিকে আজি ইয়াতে সামৰিলোঁ ডিভিজিবিলিটি টেষ্ট আজি ইয়াতে সামৰিলোঁ আশা কৰোঁ তোমাৰ আশা কৰোঁ সকলোৱে ভিডিঅ'টো ভাল পাইছে যদি কোনোবাই কিবা বুজি পোৱা নাই বা অন্য কিবা উদাহৰণ লাগে বা ইয়াতকৈ যদি বেছি লাগে আপোনালোকে আমাক কমেণ্ট কৰি জনাব আশা কৰোঁ ভিডিঅ'টো ভাল পাইছে যদি আমাৰ চেনেলটো এতিয়ালৈ কোনোবাই ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব যিমান পাৰে সিমান শ্বেয়াৰ কৰিব এইখিনি আশা ৰাখিয়ে আজি ভিডিঅ'টো ইমানতে সামৰি পাৰিছোঁ ধন্যবাদ